আশা করা নাছিল ইমান ভাল হব বলে জানাবলগিয়া একো নাই বেছি বাহিরা কিতাব মই খুব পড়েছিল মানে স্কুলের কিতাবতকেও বেশি মই কিমান মানুষ মই বেশিকে এনেকে লগ পাওয়া নাই যে বাহিরা কিতাব বহুত পড়া মই তেওঁলোকক বাহিরা কিতাব পড়ব অলমান আহ্বান জানাম আর মোর মা দেউতাই মোক পড়া শুনার ক্ষেত্রে কিবা যদি কিতাব লাগে লগালগ আনি দিয়ে মানে অনলাইনতে হোক কিবাতে হোক কিন্তু পড়া বা কিবা হেনুকা নাছিল মোৰ টিউশনও নাছিল সেইকাৰণে মই আমাৰ স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীকে সবতকে ধন্যবাদ দিব খোজো কাৰণ তেওঁলোকে খুব সুন্দৰকৈ বুজাইছিল যে মই টিউশ্যন নোলোৱাকৈ হৈ গৈছিল পৰীক্ষাৰ আগদিনা বা তাৰ আগতে বহুত দেৰি পঢ়িছিলোঁ কিন্তু এনে হলে তিনি ঘণ্টা দুই ঘণ্টা তিনি ঘণ্টা মানকে পঢ়িছিলোঁ মই সময় ধৰি পঢ়া নাছিলোঁ আৰু সেনেকে মই 97% ইমান পাম বুলি ভাবিছিলো কিন্তু স্টেন কৰিম বুলি ভাবা নাই মই আমাৰ স্কুলখন কিবা বন্ধ হ'ব বুলি এটা বাতৰি শুনিছিলো শুনি পেলাই মানে মোৰ ইমান দুখ লাগিছিল যে আমাৰ স্কুলৰ শিক্ষক শিক্ষয়িত্ৰী ইমান ধুনীয়াকৈ সুন্দৰকৈ বুজায় আমাৰ স্কুলখন ইমান মানে ভাল স্কুল হ'ব হয় সেইকাৰণে মই ভিচি আৰু শিক্ষামন্ত্রীকে আহ্বান জানাব খুঁজো যে এই স্কুলখন যাতে বন্ধ নহয় বা আৰু ভৱিষ্যতে সায়েন্স ল্যাব নাইবা আৰু নতুন ইনফ্রাস্ট্রাকচারৰ কাৰণে যাতে অলপমান অৱদান আগবঢ়ায় হাই স্কুল শিক্ষান্ত পৰীক্ষা শিক্ষার্থীৰ জীৱনৰ অন্যতম গুৰুত্বপূৰ্ণ পৰীক্ষা তাৰ পাছত আপোনাৰ সন্তানে উপযুক্ত শিক্ষা পোৱাটো নিশ্চয় বিচাৰে তেন্তে আহক নামনি অসমৰ কলগাছিয়াৰ একমাত্ৰ কলা আৰু বিজ্ঞান শাখাৰ শিক্ষানুষ্ঠান ৰেডিয়েন্স একাডেমীলৈ আমাৰ ইয়াত আছে সুন্দৰ চৌহদসহ আন্তঃগাঁথনি ডিজিটেল শ্ৰেণীকোঠা ৱাইফাই উপলব্ধ কেম্পাছ অত্যাধুনিক যন্ত্ৰপাতি আৰু সা সঁজুলিৰ লগতে সু সুবিধাৰে পৰিপূৰ্ণ লেবৰেটৰী আমাৰ ইয়াত অভিজ্ঞ শিক্ষক শিক্ষয়িত্ৰীৰ দ্বাৰা পাঠদান কৰোৱাৰ লগতে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক বিশেষ গুৰুত্ব প্ৰদান কৰা হয় আমাৰ একাডেমীৰ প্ৰতিবছৰৰ উত্তীৰ্ণৰ হাৰ 100%. 2021-22 বৰ্ষত আমাৰ একাডেমীৰ পৰা 11 গৰাকী ছাত্ৰ ছাত্ৰীয়ে নীট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈছিল 2014 বৰ্ষত আমাৰ শিক্ষানুষ্ঠানৰ পৰা উচ্চতৰ মাধ্যমিকত 9ম স্থান দখল কৰিবলৈও সক্ষম হৈছিল শিক্ষাৰ্থীয়ে ছাত্ৰ ছাত্ৰীসকলৰ বাবে সকলো সা সুবিধা সম্পন্ন হোষ্টেলৰ সুব্যৱস্থা থকাৰ উপৰি আছে উন্নতমানৰ যাতায়াতৰ ব্যৱস্থাও এই বছৰৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ নামভৰ্তি চলি আছে আমাৰ ঠিকনা ৰেডিয়েন্স একাডেমি কলগাছিয়া বৰপেটা যোগাযোগৰ নম্বৰ 9864514698 9707159707 আৰু 9954654525 মনত ৰাখিব আমাৰ উদ্দেশ্য বেপাৰ নহয় আমাৰ লক্ষ্য গুণগত মানৰ শিক্ষাৰ প্ৰসাৰ প্ৰতিশ্ৰুতি আছে আপোনাৰ সন্তানৰ জীৱন গঢ়াৰ